এক সাংসলকৰ ঘটনা সংগঠিত হৈছে এটা মাজমজিয়াতে ৰাস্তাৰ মাজমজিয়াতে পত্নীৰ আত্মীয়ে সুকা অস্ত্ৰে ঘপিয়াই ৰাঙলি কৰিলে এজন আগামী দৃশ্যখন দেখুৱাই যাবলৈ চেষ্টা কৰিছো এটা এক সাংসলকৰ ঘটনা সংগঠিত হৈছে বুলি কব লাগিব এটা এইদৰে আসলতে এটা পত্নীৰ আত্মীয়ে সুকা অস্ত্ৰে ঘপিয়াই তেজেৰে ৰাঙলি কৰিলে এজনক সমান্তৰালকৈ জনাই যাবলৈ বিচাৰিছো ঘটনাৰ স্থান হৈছে ডিগবৈ নিহা ডিগবৈ চহৰৰ মাজমজিয়াতে এই ধৰণৰ সাংসলকৰ ঘটনা সংগঠিত হৈছে এজন যুৱক ডিগবৈ চাৰিআলিৰ ৰেল গেটৰ সমীপত চোকা অস্ত্ৰে ঘপিয়াই হত্যাৰ চেষ্টা কৰাৰ এতিয়া অভিযোগ উত্থাপিত হৈছে তেজেৰে ৰাঙলি হল ডিগবৈৰ যুৱক অমৃত ঠাকুৰ আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছো ডিগবৈ ধুবিৰ বস্তিত অমৃত ঠাকুৰক ঘপিয়ালে পত্নীৰ আত্মীয় আচলতে পাৰিবাৰিক কণ্ডলৰ এয়া আচলতে ভয়ংকৰ পৰিণতি বুলি ক'ব লাগিব পাৰিবাৰিক কণ্ডলৰ বাবে পত্নীৰ লগত থাকিব বিচৰা নাছিল অমৃত পত্নী কিছুদিনৰ পূৰ্বে টেঙাখাত টিংৰাই চালিয়াৰী স্থিত মাতৃগৃহত থৈ আহিছিল অমৃতে আৰু অমৃত ঠাকুৰৰ আমি যদি এফালে চাবলৈ যাওঁ তেনেহ'লে নিশা ডিগবৈ চহৰৰ মাজমজিয়াতে এই ধৰণৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব কিয়নো এজন যুৱকক ডিগবৈ চাৰিআলি ৰেল গেটৰ সমীপত চোকা অস্ত্ৰৰে এতিয়া ঘপিয়াই হত্যা কৰাৰ চেষ্টা উত্থাপিত হৈছে আমি জনাই যাবলৈ বিচাৰিছোঁ ভয়ংকৰ খবৰ বুলি ক'ব লাগিব কিয়নো এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব এইখন ৰাজ্যতে এই ধৰণৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা আচলতে হত্যাকাণ্ড বুলি ক'ব নোৱাৰি কিয়নো নিশা ডিগবৈ চহৰৰ মাজমজিয়াতে এই ধৰণৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এজন যুৱকক ডিগবৈ চাৰিআলি ৰেল গেটৰ সমীপত চোকা অস্ত্ৰে ঘপিয়াই হত্যাৰ চেষ্টা কৰা হৈছিল তেজেৰে ৰাঙলি হৈছে ডিগবৈৰ যুৱক অমৃত ঠাকুৰ ডিগবৈ ধুবিৰ বস্তিৰ অমৃত ঠাকুৰক ঘপিয়াইছে এতিয়া পত্নীৰ আত্মীয়ই পাৰিবাৰিক কণ্ডলৰ বাবে পত্নীৰ লগত থাকিব বিচৰা নাছিল অমৃত ঠাকুৰে পত্নীক কিছুদিন পূৰ্বে টেঙাখাত টিংৰাই চাৰিআলিৰ স্থিত মাতৃগৃহত থৈ আহিছিল অমৃতে আৰু অমৃত ঠাকুৰৰ শালপতি আকাশ দেৱনাথে টেঙাখাত টিংৰাই চাৰিআলিৰ কেইবাজনো লোকক লগত লৈ চোকা অস্ত্ৰে আক্ৰমণ কৰাৰ এতিয়া অভিযোগ উত্থাপিত হৈছে এইদৰে এতিয়া মূৰত আৰু ভৰিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সমান্তৰালকৈ এতিয়া সংকটজনক অৱস্থাত তিনিচুকীয়ালৈ প্ৰেৰণ কৰা হৈছে এই যি ঘটনা সংঘটিত হ'ল সেয়া ঘটনাৰ কাৰণ হৈছে যে পাৰিবাৰিক কণ্ডলৰ বাবে পত্নীৰ মাকৰ ঘৰত থৈ আহিছিল আৰু তাৰ পিছতেই কিছুদিনৰ পূৰ্বে যিহেতু টেঙাখাত টিংৰাই চাৰিআলি স্থিত মাতৃগৃহত থৈ আহিছিল অমৃতে আৰু অমৃত ঠাকুৰৰ শালপতি আকাশ দেৱনাথে টেঙাখাত টিংৰাই চাৰিআলিৰ কেইবাজনো লোকক লগত লৈ এইধৰণে এতিয়া নিজৰ ভিনীহিয়েকক চোকা অস্ত্ৰে আক্ৰমণ কৰাৰ এতিয়া অভিযোগ উত্থাপিত হৈছে ঘটনাৰ স্থান হৈছে ডিগবৈ আৰু এই ঘটনা সংঘটিত হৈছে ডিগবৈ চহৰৰ মাজমজিয়াত এই সমগ্ৰ ঘটনাই কিন্তু তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে কিয়নো ডিগবৈ চাৰিআলিৰ ৰেল গেটৰ সমীপত চোকা অস্ত্ৰে এতিয়া ঘপিয়াই হত্যাৰ চেষ্টা কৰিছে মই চেহেৰা দেখিলে মই চিনি পাম অঁ সেইটো হয় আৰু লেকিন আকাশ দেৱনাথে যদি মৰালে এইটো মই চিনি পাওঁ সেইটি মোক মৰালে এইটো মই চিনি পাওঁ সেইটো মানে মৰাইছিলে এই মই চিনি পাওঁ যোনে আপোনাক এটেক কৰিছে এইকেইটা চিনি পায় চিনি পায় চেহেৰা দেখিলে মই চিনি পাই যাম তাৰ নামটো নাজানে চালে মানে চিনি পাই পাইছিলোঁ মানে 2021 আৰু মানে তাৰ মানে এটা ভিনী আছিলে মানে মোৰ মানুহজনীৰ ভিনী আছিলে এনেকুৱা এনেকুৱা মানে কথা ক'লে যে আজি মানে মোক ফোন কৰিছিলে যে তোক আজি মাৰি পেলাই দিম তাৰপিছত মানে এইটো আজি মোক আহিলে জাউলি মাৰি দিলে মোক তোমাৰ ভিনীয়ে মাৰিলে অঁ মোৰ ভিনী মানে নাই মাৰা না তাৰ মানে পইচা দি মানে ল'ৰাকেইটাক পঠাইছিলে ই মোক মাৰিলে ড্ৰিল কৰি কি নাম কি নাম কি তাৰ নাম আকাশ দেৱনাথ আৰু তাৰ মানে লগৰী আছিলে সি মোক মাৰিলে তোমাৰ ঘৰ মোৰ ঘৰ ডিগবৈ ৰেলৱে ষ্টেচন ধৰিবস্তি কেলৈ মাৰিছিলে কেলৈ মাৰিছিলে মানে কেছ চলি আছে আৰু তাৰমানে কেছটো যদি পোৱা নাই তাৰ পাছত মানে এইটো একো নাই মোৰ মানে মানুহজনী যোন আছিলে এইটো বেলেগ ল'ৰাৰ লগত মানে কথা পাতিছে আৰু সেইকাৰণে মানে ই পাতিছে যে মানে বাঙালী ল'ৰাৰ লগত মানে বিয়া পাতি ল'ম সেইকাৰণে মানে এইটো এনেকুৱা হ'ল কিহেদি মাৰিলে তোমাক অঁ কিহেদি মাৰিলে মোৰ দালি মাৰিলে ইয়াত মাৰিলে और लड़का को बुलाया है मिला उला करने के लिए कि चलो हम लोग मिल लेगा एक में केस तो हम लोग फाइल ख़त्म कर देगा अभी लड़का को हमारा बुला के ये लोग गाड़ी से निकल के काट के ये लोग भाग दिए कौन काटा उसका जीजा काटा टीटन काटा है कहाँ का है टेंगाघाट का है टेंगाघाट हाँ तीन तो लड़का और है साथ में तीन लड़का है हाँ नाम मालूम है मालूम हमको नहीं है हम तो गाड़ी से निकल के काटा है और लड़का हमारा गिरा चिल्लाता है तो हम